güey. Oh, ahí no hay uno, güey. Eso es. Oh. Oh. Islam Ram. Pahar hai boga ise. Hi viewers, namaskar. Hokolwe bhale ase sage. Bartoman muru bhale, bohute bhal boliba pari. Jehetu mur bar lora ba ahi ase ghorot aru tahantar logote mu byosto hoi asu din tu mane adha homoy bar schoolote jayge tar pasor homoy khini tar logote mu byosto thaku bhabilu aji apnalkor logoto mur moromor ekmatro bhagin tur dustami bilak share koru hikki ki kore take ajir video tu enedore disu mur morom loga bhagintu agote apnalku moi photo bona eta video share korisilu mur channel tu akha korisu saisa sage tar mane etia hutorma choli ase hutorma hot hi kiman kiman dustami kore kiki dustami kore kiki morom loga dustami kore hokolukhini dekhwam aji sai thakok hokolukhini mane ki olop dekhwam aji next ketiaba video moi rati puar pora একদম ৰাতিত হি হুৱা লৈকে গুটিখিনি ভিডিও কৰিম আজি ইমানখিনি কৰিব নোৱাৰিম তেনতে চাই থাকক ভিডিওটো আৰু আশা ৰাখিছো ভাল পাব আৰু তাৰ মৰম লগা দস্তাবিম বিলাকো চাই জনাব কেনেকুৱা পালে তেনতে লগতে থাকক চাই থাকক শেষ লৈকে ভিডিওটো তেনতে আৰম্ভ কৰিছো আজিৰ ভিডিওটো মন Namaskar, Mona Momon. Namaskar, Mona Momon. Namaskar, Mona Momon. Namaskar, Hey, tu angoli supia se ama momone. Hene? I hahi se. Momone hahi se. Sumueta didia momon? Sumueta didia? Oh, awata dia sumu dise. Oh, momone sumu dise. Palke didia sumu? Well, the doctor and doctor said no more monkeys jumping on the bed. Mam khala momo khala ne ne kire oh honey dala bhat hai nachu nachu hule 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 a momo ne mahi lokot hobo de etia bolu kokoma sumu di dia bolu tu mom koi dia mom koi dia bolu mom kora মৰম চুমু এটা দি দিয়া ভলুক চুমু এটা দি দিয়া অ চুমু দিলে দে ভলুক চুমু দিলে দে মমনে হাত খাওয়া নাই ভলুক মাম দিলা নে মাম দিলা চুমু এটা দি দিয়া ভালকে চুমু এটা দি দিয়া চুমু অ চুমু দি দিয়া বা চুমু দিলে দে এতিয়া ভলু তোমাৰ লগত হবনে হব হবনে ভলু হবনে হব মমন ভলু হবনে নহয়ে মমনে এটা মাহিক চুমু দিবানে মাহিক চুমু দিবানে মাহিকো চুমু নিদিয়া অ হুলে আমা মমন হুলে অ হুলে মন হুলে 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 মমন হুলে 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 অ মমন দদক দুখ পালা দেখাই দিয়া দদটো ক'ত দুখ পালা খোলা খোৱা খোৱা নাযায় ঘুমো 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 ফুলে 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 মমন ফুলে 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 আমাৰ মমন ফুলে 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 আমাৰ মমন ফুলে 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 হ'ব এতিয়া মমন হ'ব অ খোৱা আমাৰ মমন ফুলে Gracias.
Sí, sí, ¿qué cosa? এখন ককাক পাই দিব দিয়া নহ আৰু বহা বহা কৈ দিয়া আইডা কেতিয়া উঠিলা ও কাম কৰিছা ৰাম কিতাপৰ ওপৰত ভৰি দিব নাপায় নহয় নমু নমু কৰিব লাগে কৈছে নমু কৰা নমু কৰা শুন নমু কৰা নমু কৈছে ভালকে বহি নমু কৰা দুলুকে কৈ দিয়া মমন মমন ৰাম ৰাম ততে নাই তাৰ পূজা কৰিলে নমু নমু কৰিলে আইতা নমু নমু কৰিলে হোৱা আইতা নমু নমু কৰিলে কৰা নমু কৰা ইয়াতে কৰা তুমি নমু কৰাচোন ইয়াতে ইয়াতে কৰা নমু ক'ত যোৱা ক'ত যোৱা তুমি নমু নমু ইয়াতে কৰা শুন নমু নমু ইয়াতে কৰা কৰা দিয়া নমু নমু কৰিবলা নমু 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 কৰোঁ নমু নমু কৰিবানে কৰিবানে নমু নমু মমু নমু নমু কৰিবানে কৰিবা যাব বিচাৰিছে বোলা বোলা পূজা কৰিবা বোলা বোলা আইতাৰ লগত পূজা কৰিবা দে পূজা কৰিবা বোলা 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 খোলা দুৱাৰখন খোলা খোলা পৰিয়া পাৰনা পাউৰা মৰাম অভয় চৰণে শৰণ পকিলো আৰিয়ে বিয়া মুকটোৱা পদ ছায়া তলে ঠাই ইয়াতে দেউতা কওঁতে যাওঁতে অনেকখিনি মাতি আগবঢ়োৱা হৈছে কৰা
মান ইসনাকে কিবা মুখাগ ভিতরে গায় পারন অমমন পাহনা করা জি কি খাইছে চাউল খাবলিছে আহা মমন আহা বেলুন আনব যাও আহা ও কাক ডমলিছে মানকে ডেড ডেড কে আহা বলা হয়ে বলা যা বলা আমি বুটুত খাওগে বলা বুটুটা চাহ পানি খাওগে দে মো খাওগে মা খাবো মো খাম মাহি খাবো মোমন আহা সেৱা এটা কৰা নমু কৰি আহা ভগৱান এইফালে আছে সেৱা কৰিছে কৰা সেইফালে মোক কৰি কৰা ককা আহিছে অ ককা কি আনিবা সোধাচোন ঐ দাদ ককা কেনি ককা কেনি গল এই ডোখৰ দুখ পালে উল্টি খাই পৰি লাগে বাৰান্দা মে ওলাইছে চুপটো লাগি মে ওলাইছে মে মে এইটো অ পঢ়া ৱা এইটো অ পঢ়াই মোবাইলৰ কথা পতা এতিয়া এই তলৰ পৰা হেৰি সোমাব ঠাণ্ডা সোমাব ইয়াত পেলাই দিলা তেন্তে আজিৰ ভিডিঅ'টো ইমানতে সামৰি মাৰিছোঁ কেনেকুৱা পালে জনাব মোৰ মৰম লগা ভাগিনটো মোমনৰ আৰু আপোনালোকৰ ঘৰতো যদি সৰু সৰু ল'ৰা ছোৱালী আছে এনেকুৱা কৰে নি সেইটোও জনাব সকলোৰে ল'ৰা ছোৱালী ডাঙৰ হৈছে এই ভিডিঅ'টো চোৱাৰ পাছতে তেখেতসকলৰ মৰম লগা আগৰ সৰুকালৰ কথাবিলাক মনত পৰিব তেতিয়া আশা ৰাখিছোঁ ভাল পাব আপোনালোকে আজিৰ ভিডিঅ'টো চাই ভিডিঅ' নেক্সট আকৌ ভিডিঅ' এটাত লগ পাম আজিৰ ভিডিঅ'টো যদি ভাল লাগিল লাইক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব যদিহে আপুনি মোৰ চেনেলটোত নতুন হয় আৰু ফেচবুকত যোনটো পেজ আছে সেইটো ফ'ল' কৰিব নাপাহৰিব তেন্তে বাই বাই জনাইছোঁ টাটা